নমস্কাৰ আমি আজি এতিয়া পাৰিজাত নাৰ্চাৰী হৈ পেলাই মই প্ৰশান্ত কুমাৰ শইকীয়া আৰু মোৰ লগত আছে আজি শ্ৰী ৰঞ্জিত কুমাৰ বৰদলৈ তেখেতে টুকলাই ৰিচাৰ্চ ইনষ্টিটিউটৰ পৰা চিনিয়ৰ টেকনিকেল অফিচাৰ হিচাপে ৰিটায়াৰ কৰিছে তেখেতক আমি মাতি আনিছোঁ বিশেষ এটা বিষয়ৰ বাবে যিটো হ'ল গ্ৰাফটিং আমাৰ গছবিলাকত আমি জানো যে বহুতে গ্ৰাফটিং মেথড লয় যাতে আমি এটা ভাল প্ৰডাকশ্যন আমি পাব পাৰোঁ তো সেই বিষয়ে আমাক দুআষাৰ তেখেতে ক'ব যে তাৰ কাৰণে আমি এটা আম বুলি লৈ আহিছোঁ আৰু তেখেতে আমাক ক'ব যে কি হয় আমি গ্ৰাফটিংটো আমি কেলে কৰোঁ তাৰ বিষয়ে আমাক বদলিতে আমাক কৈ দিলে ভাল হ'ব আপুনি কৈ দিয়কচোন গ্ৰাফটিংটো আমাৰ দৰকাৰী কি কাৰণে আমি গ্ৰাফটিং কৰোঁ গ্ৰাফটিংটো কিয় কৰোঁ গ্ৰাফটিং এটা আমাৰ হ'ল এটা কলা সোনকালে বস্তুটো লগাব পৰা হয় আৰু কোৱালিটি গছত যেতিয়া কোৱালিটি গছজোপাৰ ৰুটৰ পাৰ্টটো বেয়া তেতিয়া আপুনি ভিগৰাছ ৰুট মানে ভাল ৰুট ষ্টকত এই গ্ৰাফটিংটো কৰি পেলাই সোনকালে প্ৰডাকশ্যনটো পাব পাৰে আৰু প্ৰডাকশ্যনটো পাবলৈ গ'লে এটা নতুনকৈ লগালে এটা গছত গুটি লাগিবলৈ 5 বছৰ বা 6 বছৰ ৱেইট কৰিব লাগে যদি আপুনি গ্ৰাফটিঙৰ থ্ৰুদি কাম কৰে তেতিয়াহ'লে গ্ৰাফটিং কৰি পেলাই কৰে তেতিয়াহ'লে আপুনি 2 বছৰ পাছতে ছিডটো পাব পাৰে আৰু একমাত্ৰ বেনিফিট নে আৰু বেনিফিট আছে যেতিয়া আপোনাৰ গছজোপা মেচিয়ৰ হৈ গ'ল গছজোপা প্ৰডাকশ্যনটো কমি গ'ল তেতিয়া আপুনি সেই গছজোপা কাটি পেলাই তাত আকৌ নতুনকৈ গছৰ ডাল গাঁত কৰি পেলাই আকৌ আপুনি গছৰ গুটিটো লগাব পাৰে আৰু গ্ৰাফটিঙৰ মেইন উদ্দেশ্য হ'ল আৰ্লি ক্ৰপ পোৱাটো আৰ্লি ছিড পোৱাটো আৰু কোৱালিটি গছ মানে কোৱালিটি ধৰি ৰাখিব পৰাটো এই গ্ৰাফটিংটো কি গ্ৰাফটিং বুলি কয় এইটো বেলেগ মেথড থাকে গ্ৰাফটিঙো কেইবাটাও 3টা ধৰণে কৰিব পাৰি ক্লেপ গ্ৰাফটিং কৰে বাট গ্ৰাফটিং কৰে আৰু ৰিন গ্ৰাফটিং কৰে এইটো আমি যিটো কৰোঁ এতিয়া আমি ধৰক কাজি নেমু বা নেমু টেঙা গছত যিটো কওঁ সেইটো ক্লেপ গ্ৰাফটিং কয় এইটো যিটো গ্ৰাফটিং কৰা হৈছে এইটো এটা ক্লেপ গ্ৰাফটিং এইজোপা তলৰ এইটো কি বুলি কোৱা হয় এই তলৰ কি বুলি এইটো আপুনি ঠিকে কৈছে প্ৰশ্ন কৰিছে এই গ্ৰাফটিঙৰ 2টা পাৰ্ট কয় অপৰ পাৰ্টটোক কয় এইটো যিটো লগাইছোঁ এইটোক চায়ন বুলি কওঁ আৰু তলৰ পাৰ্টটোক কওঁ ষ্টক এই ষ্টক পাৰ্ট ডাঙৰ হ'ব লাগে নেকি এই ষ্টকটো সদায় ভিগৰাছ ৰুট ষ্টক মানে ভাল ৰুট ষ্টকত মজবুত ৰুট ষ্টকত এইটো কৰিব লাগে আৰু এইটো গছৰ কোৱালিটিটো ইয়াৰ কিন্তু যেনিবা কোৱালিটিটো ভাল কিন্তু ৰুট ষ্টকটো বেয়া সেইকাৰণে এই কোৱালিটিটো ধৰি ৰাখিবৰ কাৰণে ভাল জাতৰ ভিগৰাছ ৰুট ষ্টকত এইটো বস্তুটো লগাই পেলাই আমি ইয়াৰ প্ৰডাকশ্যনটো বঢ়াব পাৰোঁ আচ্ছা আমি কোৱা শুনিছিলোঁ যে এই যিটো ৰুট ষ্টকত যদি কেনেবাকৈ নতুন কোঁহ ওলাই এইটো এটা কথা কৈছে এই যিবিলাক ভাঙি দিব লাগে এই গছজোপা যেতিয়া ৰুট ষ্টকটোৰ পৰা যেতিয়া সৰু সৰু ইয়াৰ পৰা বাং চলাব সজাল দিয়াৰ পাছত এই ৰুট ষ্টকটোত যেতিয়া এই গ্ৰোথটোত বাধা দিব সেইকাৰণে এই তলৰ ষ্টকত যিখিনি বাং চলায় এই গ্ৰাফটিং পজিশ্যনৰ তলৰ পৰা এইটো কয় গ্ৰাফটিং জাংচন এই গ্ৰাফটিং জাংচন তলৰ পৰা যিখিনি বস্তু ওলায় সেই বস্তুটোক ছিঙি পেলাব লাগে নহ'লে ইয়াৰ নিউট্ৰিয়েণ্টটো খাই দিব সি গ্ৰোথটো বাধা দিব এইজোপা বাঢ়ি পিছত গুচি যাবগৈ আৰু এইজোপা যেতিয়া বাঢ়িব ইয়াৰ পৰা আপোনাৰ ভাল কোৱালিটি গছ পাব মানে গুটি পাব হয় এই সোনকালে উৎপাদন হয় এজন নৰ্মেল গছ এজোপা লগাবলৈ কওঁতেতো আপুনি এইটো পজিশ্যন পাবলৈ অন্ততঃ 5 বছৰ 6 বছৰ ৱেইট কৰিব লাগিব যদি গাঁত কৰি দিয়ে 2 বছৰ পাছতে আপুনি ডালটো অলৰেডি মেচিয়ৰ ডাল গতিকে সেইকাৰণে তাৰ সময়টো কম লাগে আৰু খাদ্য তলৰ গছজোপা মূলজোপা হয় আচ্ছা এতিয়া আমি এটা কাম কৰোঁ তেনেহ'লে আমি এজোপা গছত আমি কেনেকৈনো গ্ৰাফটিং কৰে সেইটো আমি তেখেতৰ পৰা চাই ল'ম এজোপা মাদাৰ গছৰ লগত কেনেকৈ আপোনাৰ ৰুট গছৰ লগত কেনেকৈ আমাৰ গ্ৰাফটিংটো হ'ব সেইটো আমি বেলেগ এজোপা নেমু চাই ল'ম এতিয়া আমি এইজোপা গোল নেমু আমাৰ বহুত পুৰণা গছ ইয়াৰ গছজোপাৰ সঁচটো আমি ৰাখিব বিচাৰিছোঁ আমি এইটো নি পেলাই আমি এটা ৰব টেঙা গছত আমি লগাম যাতে সেই ৰব টেঙা গছজোপাত আমাৰ এই গোল নেমুৰ সঁচটো আমাৰ থাকি যায় তাৰ কাৰণে তেখেতৰ ডালটো কটা হৈছে ডালটো কেনেকুৱা কথা হৈছে বদলিটা দেখুৱাই দিয়কচোন অকণমান এই গছটো এতিয়া মই ডালটো পেঞ্চিল চাইজৰ ডাল এটা পেঞ্চিল চাইজ মানে আমাৰ পেঞ্চিলৰ যিটো চাইজ সেই চাইজটো আপুনি উত্তম বুলি কৈছে মানে বুঢ়া ডাল হ'ব নালাগে এবছৰীয়া ডাল হ'লে ভাল হয় আৰু এই বস্তুটো নি এতিয়া আমি এই গোল নেমুজোপা এজোপা ৰবাব টেঙা গছত গাঁত কৰিমগৈ কেতিয়া কোনটো ছিজন ভাল এই ডৰমেণ্ট ছিজনটো যেতিয়া আমি অক্টোবৰৰ পৰা ফেব্ৰুৱাৰীলৈকে যিটো হয় সেইটো ছিজনত কৰিলে ভাল হয় আৰু এই ডৰমেণ্ট ছিজনত এইকাৰণে কৰিলে ভাল হয় কি এই সময়ত গছজোপা মৰি যোৱাৰ চান্সটো কম থাকে কাৰণ ৰুটৰ ষ্টাৰ্চটো পূৰা থাকি যায় আপুনি মাজৰ পৰ্চনটো ল'ব পেঞ্চিল চাইজটো ল'ব পেঞ্চিল চাইজ একটো নলওঁ টেণ্ডাৰবিলাক নালাগে যে কোমল বস্তুটো পাৰ্টটো আমি বাদ দি ল'ম
কাটি পেলাই এই বস্তুটো এটা লগাই ৰবাব টেঙা গছত হয় এইটো কয় চায়ন কয় চায়ান বুলি কয় এইটো চায়ন বুলি কয় হয় আৰু যিটো ৰবাব টেঙা গছত লগাম পাৰ্মানেণ্ট গছজোপা সেইটোক কয় ষ্টক বুলি কয় এই ষ্টকতে আমি এই চায়নটো প্ৰিপেৰেশ্যন কৰি কাটি চায়নটো কটাৰ এটা নিয়ম আছে কি আমি এতিয়া কাইছোঁ এই বস্তুটো এতিয়া আমি চায়ন প্ৰিপেৰেশ্যন কৰিছোঁ আমি দুটাই লৈ লওঁ চায়ান ভাল হ'ব আৰু এটা লৈ লওঁ এই দুটাই হৈ যাব চায়ন ইয়াৰ দুটাই হৈ যাব এই দুটা চায়ন আমি এতিয়া গাঁত পৰিমগৈ এজোপা এষ্টাব্লিছ ৰবাব টেঙা গছত 25 আগৰ পুৰণা গছত কাৰণ কেলৈ কম কৰিব গৈছোঁ এই গছজোপা পুৰণা গছ হয় এই পুৰণা গছজোপা যেতিয়া শুকাই যাব গছজোপা ইয়াৰ বংশটো লোপ পাই যাব নাইকিয়া হৈ যায় টেঙাজোপা সেইকাৰণে যদি এইটো ধৰি ৰাখিবৰ কাৰণে আমি এষ্টাব্লিছ এজোপা প্ৰতিষ্ঠিত হৈ থকা এজোপা ৰবাব টেঙা গছত ৰাখিব পাৰোঁ তেতিয়া আমাৰ বস্তুটো ভাল হ'ব আগলৈও থাকি যাব হয় আমি গোলনেমুজোপাৰ পৰা আমি চায়ানটো আনিলোঁ চায়ানটো হ'ল আপোনাৰ যিটো গছৰ আমি সঁচ আমি বিচাৰিছোঁ সেই গছটো আমি আনিলোঁ এইটো গোলনেমুৰ চায়ান এইটো ডাল আনিলোঁ ইয়াৰ পৰা বাকীখিনি বদলাই আমাক ক'ব যে এইটো আমি কেনেকৈ ৰবাব টেঙা গছজোপাত আমি লগাম এতিয়া মই এই চায়নটো আনিলোঁ আনি এতিয়া ইয়াক মই চায়নটো কেনেকৈ প্ৰিপেৰেশ্যন এটা বনাব লাগে সেইটো দেখুৱাব খুজিছোঁ চায়নটো প্ৰথমতে আপোনালোকে এইটো এটা দুটা ভাগত কাটি লৈছোঁ কাটি লৈ এই তলৰ পাৰ্টটো এটা জোঙাকৈ কাটি ল'ব লাগিব জোঙাকৈ তলফালে জোঙাকৈ কাটি ল'ব লাগিব এইটো জোঙাকৈ তলফালে কাটি লৈছোঁ কাটি লোৱাৰ পাছত এইটো আমি এতিয়া জোঙা হৈছে আৰু এটা কথা কৰিব লাগিব কি ইয়াৰ পাতটো কাটি দিছোঁ পাতটো কি কাৰণে কাটি দিছোঁ ইয়াৰ পৰা যাতে পানীটো লছ হোৱাটো কমি থাকে ৱাটাৰ যিটো পানী ওলায় গছজোপাৰ পৰা ওলাব এই পাতেদি যিবোৰ পাত সেই বস্তুটো কমাই দিবৰ কাৰণে আমি পাতটো কাটি দিছোঁ আৰু এটা সুবিধা হয় কি গছটো যেতিয়া আমি এটা পলিথিনে বান্ধি দিম সেই পলিথিনটো পিন্ধাবৰ কাৰণেও সুবিধা হ'ব হয় এই ৰুটৰ ষ্টকটো এনেকুৱা হ'ব আপোনাৰ চায়নৰ ষ্টকটো এনেকুৱা হ'ব দুইফালৰ পৰা আমি যদি কাটো এনেকুৱা ভি শেপত কাটা হয় নহয় হয় ভি শেপত কাটি লোৱা হৈছে হয় এইটো কিমান দীঘল হ'ব লাগে কিবা কথা আছে নেকি এইটো মানে 1 ইঞ্চিমান হ'লে ভাল হয় চায়নটো প্ৰিপেৰেশ্যন হৈ গ'ল এতিয়া আমি এইটো কিমান দলৈ ক'লে আপুনি এইটো ক'লে ইমানটো কিমান ক'লে এইটো মেক্সিমাম কিমান কাটিব লাগে এই প্ৰথম এই পাতটো যিটো লাগি আছে প্ৰথম পাতটোৰ পৰা 5 mm তলতে এই বস্তুটো কাটিব লাগে এইটো 1 ইঞ্চিমান আমি টেপাৰিং কাটটো কাটি লৈছোঁ তেওঁ টেপাৰিংকৈ কাটি ল'ব লাগে বস্তুটো আৰু এতিয়া আমি এই চায়ন কাটা হৈ গ'ল এতিয়া আমি ষ্টকটো কাটিবলৈ ওলাইছোঁ এই ষ্টকটো গছজোপাৰ এটা এইডাল কাটি পাৰিম নেকি এইডালৰ কথা কৈছে এইডালটো কাটিব পাৰি এই অৰিজিনেল কাঠমাৰ্কটোৰ পৰা আমি এটা হাইটত কাটিছোঁ এই দুটাতে কাটি দিওঁ এই কটাটো সদায় এটা সমানকৈ কাটিব লাগিব ওপৰটো হয় কি কাৰণে কাৰণ কটাটো মানে কি চিলিণ্ডিং এই বস্তুটো গাঁতিং কৰিবলৈ সুবিধা হয় নহ'লে জোঙা হৈ থাকিলে লগাবলৈ আমি চায়নটো লগাবলৈ অসুবিধা হ'ব হয় আৰু এই তলৰ পাতবিলাক গুচাই দিছোঁ কাৰণ এই পাতটোৱে গ্ৰ'থটো আমাৰ গাঁতিঙৰ যিটো গ্ৰ'থ আছে সেইবিলাক চেক কৰিব সেইকাৰণে আমি তলৰ পাতটো গুচাই দিছোঁ নহ'লে এই পাতটো হ'লে গাঁতিংটো বাঢ়িবলৈ অসুবিধা হ'ব আৰু এই হেৰি ষ্টকটো আপোনাৰ যিটো ষ্টক কিমান ডাঙৰ হ'ব লাগিব ডালটো কিবা কথা আছে আমাৰ এইটো কথা এটা ঠিকেই কৈছে এই চায়ন যিটো আমি চায়ন বনাইছোঁ চায়নতকৈ তাৰ ডালটো মোটা হ'ব লাগিব হয় মোটা বহি যায় সমানে মিলি যায় এই বস্তুটো এতিয়া এইটো কটা হৈ গ'ল এতিয়া আমি ক্লেপ কৰিম ইয়াক বস্তুটো এইটো যিহেতু এইটো এটা আমি ক্লেপ গাফটিং কৰিছোঁ ক্লেপ মানে হ'ল কি এই মাছটো ক্লেপ কৰি ফলাটো ফালি ল'ব লাগিব ফালি পেলাই এই বস্তুটো লগাব লাগিব আৰু এই বস্তুটো এটা ফালিছোঁ মাজতে ফালিছোঁ কিমান দকৈ ফালিব লাগিব এই যিটো মানে দকৈ ফলাটো বেছি দকৈ ফালিব নালাগে আমি 1 ইঞ্চি 1.5 ইঞ্চিমান এইটো ফালিছোঁ বেছি ডিপকৈ ফালিলে বস্তুটো মৰি যাব পাৰে
চায়ানটো আপুনি তাতে লগাই দিয়ে এতিয়া চায়ানটো ইয়াত লগাই দিম চায়ানটো লগাই এই চায়ানটো লগোৱাৰ নিয়ম এই চায়ানৰ ছালটো আৰু গছজোপাৰ ষ্টক যিটো গছত লগাইছোঁ তাৰ মূলজোপাৰ লগত বাহিৰৰ চাইডটো মিলি থাকিব বাহিৰৰ চালে চালে মিলি থাকিব লাগিব হয় মিলি থাকিব লাগিব আৰু এই বস্তুটো যাতে ফাক ক্লেপটো ডাঙৰ হৈ নাথাকে তাৰ কাৰণে আমি এতিয়া কৰিম কি চুতলিৰ ৰছীৰে সৈতে বান্ধিব চুতলিৰে সৈতে বান্ধি দিম আৰু ৰছীডাল অকণমান তিয়াই ল'ব লাগিব আৰু লগতে কক'নাট কয় যিটো আমাৰ নাৰিকলৰ জুত সেইটো ভিজাই ল'ম নাৰিকলৰ জুতটো কেলে দিলে তাত কাৰণ নাৰিকলৰ এই নাৰিকলৰ জুতটো কেইকাৰণে দিছোঁ এই নাৰিকলৰ জুতটোৱে ইয়াৰ মইচাটো ধৰি ৰাখিব মানে পানীটো ধৰি ৰাখিব পাৰিব হয় এইটো বান্ধি আছোঁ হয় কিমান টানকৈ বান্ধিব লাগিব এইটো বস্তুটো অকণমান টাইটকৈ বান্ধিব লাগে বেছি টাইটো নহয় যাতে বস্তুটো এই যে আমি ক্লেপ যিটো ফালিলোঁ ফালটো দুইটা বস্তুটো সমানে লাগি থাকে যাতে ইয়াত লাগি থাকিব পাৰে ছালৰ চালে লাগি থাকে সেইকাৰণে আমি এইটো বান্ধি দিছোঁ কিন্তু মইচাটো কিন্তু বেছি মইচা হ'ব থাকিব নালাগে কাৰণ মইচাটো বেছি হ'লে এইটো এটা বেমাৰ হ'ব পাৰে ফাংগাছ বেমাৰ বুলি কয় যিটো সেইটো ভেঁকুৰ জাতীয় বস্তুটো সেইটো হ'ব পাৰে বেছি মইচাটো থাকিলে সেইকাৰণে আমি মইচাটো এটা হিচাপৰ মইচা ৰাখি লৈছোঁ আৰু যিহেতু এই গছজোপাৰ পৰা বহুতো পানী ওলাই যাব আৰু এটা কথা এই গছজোপা আকৌ এতিয়া আমি কৰিলোঁ হয় ইয়াৰ পৰা আকৌ যদি পাত চাত ইয়াৰ পৰা নতুনকৈ আকৌ পোখা মাৰে সেই পোখাবোৰ গুচাই থাকিব লাগিব কেলৈ গুচাব লাগিব এই বস্তুটো পোখাটোত আকৌ মানে গছটো হ'বলৈ বাধা দিব এইফালে গোটেই খাদ্যটো এই পাতখিনিয়ে তলৰ চুটবোৰে খাই থাকিব নিয়মিতভাৱে কাটি নিয়মিতভাৱে গুচাই থাকিব লাগিব ইটো চাইন আমি লগাই ল'ম ইটো চাইনো এতিয়া মই আকৌ লগাব খুজিছোঁ কিমান দিন থাকিব লাগিব এনেকৈ বন্ধাটো এইটো যেতিয়া কিমান দিনৰ পিছত আশা কৰিম ইয়াৰ পৰা শিপাটো ওলোৱাটো মানে আপুনি শিপা ওলোৱা নহয় জোৰ লগাটো 7 সপ্তাহ 8 সপ্তাহ পাছত এই বস্তুটো কেলচিংটো আৰম্ভ হ'ব মানে যিটো কেলচিং বুলি কৈ আছোঁ যিটো কয় কি এই ইয়াতে এটা গৰু মানে যেতিয়া আপুনি পাতটো গ্ৰ'থ হ'বলৈ এটা মঙহ আৰম্ভ ধৰিব এই মঙহ ধৰি পেলাই 2টা বজাত লাগ হৈ যাব 8 সপ্তাহ পাছত এই বস্তুটো আৰম্ভ বাঢ়িবলৈ খুব ধৰে তেতিয়া আমি বাকী ৰছীবোৰ কাটি দিব লাগিব নেকি কাটিব নোৱাৰিব কাৰণ এই কাটিলে হয় কি যেতিয়া বাটটো আহি পেলাই যেতিয়া আমি এটা পলিথিন বেগ পিন্ধাই দিম সেই পলিথিন বেগটোত যেতিয়া গৈ টাচ কৰিব তেতিয়াহে আপুনি খুলি দিব পাৰিব আগলৈকে খুলিব নালাগে কিমান দিন লাগে মোটামুটি প্ৰচেছটোত এতিয়া হেৰি হ'বৰ কাৰণে 8 সপ্তাহ লাগি যায় হয় আৰু তাৰ মাজত আমাৰ কৰিবলৈকে কিবা কাম থাকে থাকিব কাৰণ এই কথা আছে কি এই যেতিয়া আমি ইয়াৰ পৰা মইচাৰটো ওলাইছে যিটো মইচাৰ ওলাই পানীটো ওলাই থাকে সেই পানীটো গুচাই দিব লাগিব আৰু যদি পানীটো বেছি হয় সেইটো ফাংগাছ ইনফেকশ্যনটো আহিব ভেঁকুৰ জাতীয় বেমাৰ আৰম্ভ হ'ব পাৰে আৰু যদি পানীটো শুকাই যায় তেতিয়াহ'লে পানীটো আকৌ ইয়াত কেইডোখৰমান কাকনাত কৰখিনিৰ মাজত দি দিব লাগিব এতিয়া ক্লেপ বনা হৈ গ'ল এতিয়া মই 2টা পলিথিনেৰে সৈতে ইয়াত ঢাকি দিম আমি দুইটা একেলগে দিব একেটাও দিব পাৰিলোঁ যদি ডাঙৰ বেগ হয় 2টা একেটা পলিথিনতে কভাৰ কৰি দিব পাৰিলোঁহেঁতেন কিন্তু যিহেতু বেগকেইটা অকণমান সৰু হৈ আছে সেইকাৰণে আমি 2টা কৰি দিছোঁ
যদি ডাঙৰ হয় ন ডাঙৰ পলিথিন থাকে তেতিয়া দুটা কৰি দিব পাৰিব তলত বান্ধি দিব লাগিব তলত বান্ধিব লাগিব কাৰণে বান্ধা হয় বান্ধি মানে হয় কি এয়াৰ সোমাব নোৱাৰে আৰু পানীটো লছ হৈ যাব নোৱাৰে লছ মইচা ইয়াৰ যিটো পানী ওলায় পানীটো শুকাই যাব নোৱাৰে কাৰণে বান্ধি দিয়া থাকে আৰু কিন্তু এইটো বন্ধাটো এটা নিয়ম আছে কি এইটো এয়াৰ টাইট হ'লে ভাল হয় এয়াৰ টাইটটো এইকাৰণে কৈছোঁ ইয়াত এয়াৰটো থাকিলে টেম্পাৰেচাৰটো প্ৰায় গৰম হৈ পেলাই গোটেই গছ গাছটো বেয়া কৰি পেলাব পাৰে মাৰি দিব পাৰে সেইকাৰণে এইটো পানী জমা হোৱাৰ কথা যেতিয়া ইয়াত পানী দেখিব কাইলৈ পৰহিলৈ দুদিনৰ পাছত ইয়াত পানী জমা হ'ব সেই বেছি এসপ্তাহমানৰ পাছত বা 10 দিনমানৰ পাছত যেতিয়া এক্সেছ মইচাটো হৈ যাব সেই পানীটো ইয়াত এটা কুঁৱলী নিচিনাকৈ গোটেইখন বগা হৈ যাব সেই পানীটো উলিয়াই পেলাই চেক কৰি উলিয়াই দিব আকৌ লগে লগে পানী পিন্ধাই দিব টুঙাটো যদি আকৌ কেতিয়াবা দেখিব যে এই পানী ককনাট কৰখিনি শুকাই গৈছে পানী নাই ওলোৱা তেতিয়াহ'লে আপুনি আকৌ খুলি ইয়াত অকণমান পানী দি দিব দুৱাটো দিবলগীয়া বকা নহয়েই কিন্তু উলিয়াবলগীয়াই হয় কাৰণ পইচাটো ইয়াৰ পৰা গছজোপাৰ পৰাই ওলাব কটা অংশ দি ইয়াত আৰু এটা কথা মই ভাবোঁ যে টেঙাৰ লগত টেঙা যে কৰিলে বেলেগ গছত নকৰিলে হয় এই চাহ মানে কিছুমান উদ্ভিদ জগতৰ চব বস্তু চবৰ লগত একে নহয় বটানী মানে কি টেঙাৰ বংশটো আৰু টেঙাৰ লগতহে মিলে অন্যৰ লগত একে ফেমিলিৰ ভিতৰত হ'ব লাগে নোৱাৰোঁ হয় আম গছত আম গছ কৰিব পাৰি কিন্তু এতিয়া টেঙা গছহে কৰিব পৰা হ'ব সেইটো এটা দৰকাৰী কথা হয় এতিয়া এই যিটো আমি টেঙা পাম যিটো আমি গোল নেমু পাম আমি ডালটো কাটিছোঁ তাৰ কিবা খা খোৱাত কথা বতৰা একে নাই চব একে থাকিব মৰ্ফলজিকেলি কোনো ইয়াৰ চেঞ্জ নহয় একো নহয় মাত্ৰ ইয়াত বস্তুটো ভালেই হ'ব কাৰণ এইজোপা ৰবাব টেঙা গছৰ ইয়াৰ তলৰ পাতটো খুব বলি ষ্ট্ৰং সেইকাৰণে খানে যোগাৰ দিবলৈ সুবিধা হ'ব কাৰণ গোল নেমু গছবিলাকৰ দেখোঁ অলপ দিনৰ পাছত 5 বছৰ 6 বছৰ পাছতে এই বেমাৰ এটা ধৰি পেলাই সেইটো গছজোপা মাৰি পেলায় এই গছজোপাত যদি আমি এটা ভিগৰাছ মানে বলি ৰুট ষ্টকৰ গছত যদি আমি এইটো গাপ কৰিছোঁ সেই গাপ কৰিলে ইয়াৰ গ্ৰ'থটো ভাল হ'ব হয় ই তলৰ লগত শিপাৰ লগত সম্পৰ্ক নাথাকেতো ইয়াৰ এই ৰবাব টেঙা গছৰ লগতে সম্পৰ্ক হ'ব আৰু ইয়াৰ বস্তুৰ গছৰ কোনো চেঞ্জ এটা নাহে ই ৰবাব টেঙা গছৰ লগত গোল নেমুৱে হ'ব আৰু দুইটা উৎপাদন চলি থাকিব আপুনি এটা ডালত যদি গোল নেমু নকৰে এইটো ডালত আপুনি কাজি নেমু কৰিও গাপ কৰি দিব পাৰে এইটো কাজি নেমু লগাব পাৰে এইটো গাপ গোল নেমু এইটো কাজি নেমু আৰু কিবা নেমু আছে যে বেলেগ ব্ৰাঞ্চ আছে লগতে লগাব পাৰে একে ফেমিলি হ'ব লাগিব এইটো এটা খুব দৰকাৰী কথা আৰু এতিয়া এটা কাম কৰিব লাগিব এইটো যাতে ৰ'দ পাব নোৱাৰে ছানশ্বাইনটো মানে ৰ'দৰ কাৰণে এটা ছেট এটা দিব লাগিব তাকো নৰ্থ ছাইডটো অ'পন থাকিব লাগিব নৰ্থ ছাইড উত্তৰ ছাইডটো ৰ'দ নাথাকে এই তাৰফালে তাৰ বেকাকৈ পোহৰটো পাব ডাইৰেক্ট ছানটো নাপায় বেকাকৈ ছানটো পাব সেইকাৰণে ছেট এটা দৰকাৰ আছে আমি ইয়াত দি দিম যেতিয়া ধৰক আপুনি এইবোৰ আমাৰ বটানিক এইবিলাকৰ চাহ বাগানবিলাকত দেখিছেনে এই নেটবিলাক যে দিয়ে তেনেকুৱা এখন নেটেৰো ঢাকি পেলাই দিব পাৰে নহ'লে এইটো টেম্পৰী চাইডে 2 মাহ 3 মাহৰ পাছত এইটো গুচাই পেলাব বেছি খৰচ কৰিব নালাগে পইচা যদি নাইকিয়া কম খৰচতে আপুনি কলথোৰা দি পেলাই হ'লেও কলমালি দিও বনাই দিব পাৰে কম খৰচত নালাগে শুকাই যাব নালাগে ছেট এটা থাকিব লাগে আৰু এই বস্তুটো যেতিয়া পানী জমা হ'ব এইবিলাক হ'লে খুব ৰ'দৰ বতৰত এইটো খোলাখুলি নকৰিব কাৰণ ৰ'দৰ বতৰ হ'লে এই গছজোপাৰ ৰ'দ পালে হেৰি হৈ যাব পাৰে সেইকাৰণে ঠাণ্ডা বতৰ চাই বস্তুটো খুলি দিয়ে হয় আৰু এটা কথা কি এই গছজোপাৰ এই যেতিয়া ছেটটো গুচাব হ'ব একেদিনাই গোটেইখিনি ছেট গুচাই নেপেলাব প্ৰথমতে আপুনি পূব ফালৰ গুচাব তাৰপিছত পশ্চিম ফালৰ ক্ৰমান্বয়ে এইটো বস্তুত পাতলা কৰি গুচাই এটা সময়ত গোটেইখিনি গুচাই দিব ওপৰ চালিটো আৰু এটা কথা হয় কি যেতিয়া গ্ৰাফটিংটো হৈছে হোৱাৰ পাছত দেখিব যে এই গ্ৰাফটিং জেগাডোখৰতে এতিয়া কেলচিং আমাৰ যিটো ছাল হেৰি ধৰে সেই ধৰটো এৰাই যাব নোৱাৰে বতাহে দুমাৰে কোনোৱে ভাঙি দিব পাৰে তেতিয়াহ'লে আপুনি এটা খুটি পুতি সেই ডালটো তাতে বান্ধি থৈ দিব কাৰণ বতাহে যাতে হিলাব নোৱাৰে আৰু ইয়াৰ কাৰণে যিবোৰ বেমাৰ লাগিলে ইয়াৰ কিন্তু যিবোৰ নৰ্মেল আমি যিবোৰ পেষ্টিচাইড অৰ্গেনিক বা ইনঅৰ্গেনিক যিবোৰ সেইবোৰকে ইউজ কৰিব পাৰিব
তাকে ড'জটো প্ৰথম চোৱাত কমাই পেলাই দিব নৰ্মেল ড'জতকৈ বেছি যিটো দিয়ে তাতকৈ অকণমান ড'জটো কমাই দিব কাৰণ এইটো বস্তুটো কোমল হৈ আছেতো সি সেইকাৰণে গ্ৰ'থটো চেক কৰিব আমি বৰ্ডৰবিলাক সুধিছোঁ যে এইটো আমি গ্ৰাফটিং এটা ধৰণৰ পালোঁ ইয়াৰ বাদেওতো আপুনি কোৱা মতে আৰু বেলেগ গ্ৰাফটিং আছে সেইটো কি কাৰণে ব্যৱহাৰ হয় আৰু কেনেকুৱা ধৰণৰ হয় অকণমান থুলমূলকৈ আমাক ক'ব নেকি হয় এইটো আমি যেতিয়া আমি গ্ৰাফটিঙক এতিয়া 3 টাইপছ অফ গ্ৰাফটিং বুলি 3টা প্ৰকাৰৰ গ্ৰাফটিং কওঁ ক্লেপ গ্ৰাফটিং ৰিন গ্ৰাফটিং আৰু বাট গ্ৰাফটিং বাট মানে যেতিয়া বাটটো লৈ পেলাই গ্ৰাফটিং হয় এইটো আমি যিখিনি নৰ্মেলি যেনেকৈ আম গছত টেঙা গছত আমি ক্লেপ গ্ৰাফটিংটোৱেই ছাকচেছটো খুব ভাল হয় সেইকাৰণে এইটোকে আমি প্ৰিফাৰ কৰোঁ এই ৰিন গ্ৰাফটিং বুলি যিটো কয় এইটো বস্তুটো একে টাইপৰে ক্লেপ গ্ৰাফটিঙৰ নিচিনাকৈ কৰিব লাগে ইয়াৰ মাত্ৰ হয় কি সেইটো মাজনী ছালটো গুচাই পেলাই ইনভাৰ্টেড এল আখৰটোৰ উল্টা আখৰ ধৰণে ফালিব লাগে আলি পেলাই ইয়াত লগাব লাগে কিন্তু এইটোত ছাকচেছটো অলপমান এইটোতকৈ কম হয় সেইকাৰণে আমি এইটো হেৰি নকৰোঁ তাৰপিছত বাট গ্ৰাফটিংটো কৰে কি এই ফুলবিলাকত বাডিং মানে কৰিবৰ কাৰণে ফুলত কৰে তাৰপাছত এনেকুৱা গছতো কৰিব পাৰি কিন্তু তাৰ আমাৰ ইয়াত ছাকচেছটো খুব কম হয় সেইকাৰণে আমি এইকেইটা কথা এৰি পেলাই সেইটোকে আমি আগভাগ দিছোঁ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছোঁ সেইটো কাৰণে কৰিবলৈ চাহত কোনটো বেছি হয় ক্লেপ গ্ৰাফটিঙে চাহত কৰা হয় ক্লেপ গ্ৰাফটিঙত হ'লে 90% ছাকচেছ হৈছে এই চাহ গছত এতিয়া দেখিব যেতিয়া চিটবাৰী গছবিলাক ডাঙৰ ডাঙৰ ওখ ওখ গছবিলাক যেতিয়া তাহাঁতৰ চিটটো কমি যায় জমি যোৱাৰ পাছত সেই গছখন নতুনকৈ এখন লগাবলৈ তেওঁলোকৰ বাগানত বহুত টকা খৰচ কৰিব লগা হয় কমেও 7-8 বছৰ ৱেইট কৰিব লগা হয় যদি এষ্টাব্লিছ বাৰীখনতে যদি গ্ৰাফ কৰি দিয়া হয় থকা গাড়ীখনতে 2 বছৰ পাছত তেওঁলোকে চিট পালে আৰু নতুনকৈ বাৰী এখন প্ৰতিষ্ঠা হ'ল নতুন বাৰী এখন হৈ গ'ল আৰু সেই গাড়ীখন আকৌ তেওঁলোকে কৰিব পাৰে কি ধৰক দুজোপা গছৰ মাজত সেই চিট বাৰীবিলাকত 2টা জাতৰ মাজত কৰা হয় বাইক্ল'নেল চিট বাৰী বুলি কওঁ বাইক্ল'নেল চিট বাৰী মানে 2টা ক্ল'ন সেই ক্ল'ন বা চিট বাৰীখনক কনভাৰ্ট বেলেগ এখন বাৰীলৈও কনভাৰ্ট কৰিব পাৰি ধৰক সেই গছ এষ্টাব্লিছ গছখিনিৰ ভিতৰতে এজোপা গছ ৰাখি পেলাই বেলেগ যিটো ভেৰাইটি লাগে তাত বেলেগে যিজোপা গছ সেই গছ বাৰীখনৰ দৰকাৰ সেই গছটো গ্ৰাফ কৰি দিলেই সেই বাৰীখনলৈ আগৰ পুৰণা বাৰীখন গুচি নতুন বাৰীখনলৈ কনভাৰ্ট হয় সময় বাচি গ'ল আৰু সময়ো বাচি গ'ল পইচাৰো বহুত ছেভ হ'ল আৰু সময় আৰু বস্তুটো বহুত আগতীয়াকৈ হ'ল আৰু বহুত আগবাঢ়িলে কাৰণ 7-8 বছৰৰ কথা ক'ত কি 2 বছৰৰ কথা ক'ত হয় আজি আমি ইয়াতে সামৰোঁ তো আজি আমি যিখিনি গ্ৰাফটিঙৰ কথা শিকিলোঁ মই ভাবোঁ যে আপোনালোকে ইয়াৰ পৰা বহুতখিনি বেনিফিট পাব লাভালাভ হ'ব আৰু ইয়াৰ যদি বিশেষ কিবা সুধিবলগীয়া থাকে আমাৰ ফোন নম্বৰ দিয়া থাকিব তাত আপুনি যোগাযোগ কৰিব পাৰিব আৰু বদলৈতাকৈ অশেষ ধন্যবাদ যে আমাৰ ইয়াত আহি পেলাই আমাক আজি এই ব্যৱস্থাখিনি দেখুৱাই দিয়াৰ বাবে আৰু দৰ্শকসকলকো ধন্যবাদ যে আপোনালোকে খুব মন দি বস্তুটো চালে আৰু যদি ইয়াৰ বিষয়ে আৰু সবিশেষ জানিব বিচাৰে বা এনেকুৱা ভিডিঅ' যদি আপোনালোকে বিচাৰে তেনেহ'লে আমি ভাবোঁ যে আমাৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিব ধন্যবাদ